মনত অদম্য হেঁপাহ থাকিলে যে অসম্ভৱ কামো সম্ভৱ কৰি তুলিব পাৰি তাৰে এক জ্বলন্ত উদাহৰণ দেখিবলৈ পোৱা গ'ল ডিব্ৰুগড়ত। চহৰখনৰ মাজমজিয়াত থকা মোবাইল চিটি নামৰ এখন প্ৰতিষ্ঠানৰ পৰা খুচুৰা পইচাৰে এগৰাকী মহিলাই ঘৰলৈ আনিলে সপোনৰ মোবাইল ফোনটো। এটকা দুটকাকৈ সঞ্চয় কৰি ডিব্ৰুগড় জিলাৰ বগীবিলৰ হেমন্তী চেতিয়া লাহন নামৰ মহিলাগৰাকীয়ে পূৰণ কৰিলে তেওঁৰ নিজৰ সপোন। সৰু দোকান, বাৰীৰ শাক পাচলি, হাঁহ কুকুৰা বিক্ৰী কৰি পোৱা টকাৰে নিজৰ পৰিয়াল পোহপাল দিয়াৰ উপৰিও এটা দুটাকৈ খুচুৰা পইচা সঞ্চয় কৰি দুটা মাহত ক্ৰয় কৰিলে তেওঁৰ মনৰ পচন্দৰ মোবাইল ফোনটো। উল্লেখ্য যে এটকা, দুটকা, পাঁচ টকা আৰু দহ টকাৰ মুদ্ৰা 18,500 টকাৰ খুচুৰা দিয়াৰ লগতে কাগজৰ নোট দি মুঠ 21,000 টকা দামৰ ভিভ' কোম্পানীৰ আটক ধুনীয়া মোবাইল ফোনটো কিনিবলৈ সক্ষম হয়। প্ৰথমে মহিলাগৰাকীয়ে দুখনকৈ প্ৰতিষ্ঠানত মোবাইল ক্ৰয় কৰিবলৈ প্ৰৱেশ কৰিছিল যদিও প্ৰতিষ্ঠান দুখনে খুচুৰা পইচা ল'বলৈ অমান্তি হোৱাত হতাশ হৈ পৰিছিল মহিলাগৰাকী। অৱশেষত মোবাইল চিটি নামৰ প্ৰতিষ্ঠানখনৰ স্বত্বাধিকাৰীয়ে খুচুৰা পইচাৰ যোগেদি মন পচন্দৰ মোবাইল ফোনটো দিবলৈ ইচ্ছা প্ৰকাশ কৰাত মহিলাগৰাকী উৎফুল্লিত হৈ পৰিলে। কইঞ্চৰ পইচা বেংকত নলয়, সেইকাৰণে আমি ইমানবোৰ টকা আমি ৰাখিব নোৱাৰোঁ তেনেকৈ বুলিও ক'লে। আৰু তাৰপাছত আৰু এখনত সুধিলোঁ, তেখেতলোকেও ক'লে নহ'ব বুলি ক'লে। তিনি নম্বৰত আমি গৈ পিনি এইখন দোকানতে তিনি নম্বৰ বাৰত মই গৈ সুধিলোঁগৈ, আপোনালোকৰ ইয়াত মই কইঞ্চ এটা মোবাইল ফোন ল'বলৈ আহিছোঁ, মোৰ মোবাইল ফোন কিনিবলৈ আহিছোঁ, কিন্তু এটা কথা, মই যে মোবাইল ফোন কিনিবলৈ আহিছোঁ অকল কইঞ্চৰ পইচাহে আনিছোঁ, মোক কইঞ্চৰ পইচা ৰাখিবনে? সেই কথাষাৰ সোধাত তেখেতলোকে ক'লে হ'ব ৰাখিম বুলি ক'লে। আৰু তেতিয়া মই মোৰ মনত ভালো লাগিছে, যিহেতু মই দুখন দোকানত অলৰেডি লাজ পাইছোঁ বুলি ক'ব লাগিব। আৰু মানে যিহেতু নচলে বা বেংকত নলয়, বেংকত নোলোৱা কি কথা আছে, কইঞ্চটো পইচা, কাগজৰ নোটটো পইচা, দুয়োটাই পইচা ওলাইছে কাৰণে সমাজত চলি আছে বা বেংকৰ পৰা চলাইছে, বা এইটো মানে কি, আমিতো নিজে উলিওৱা নাছিলোঁ, তেওঁলোকে উলিয়াইছে আমি চলাইছোঁ। কিন্তু এইটো হ'ব নালাগে যে কইঞ্চৰ পইচা বেংকে নলয়, এই প্ৰশ্নটো যাতে উত্থাপন নহয়, যিহেতু চলি আছে বা ওলাই আছে, গতিকে এই পইচাখিনি বেংকত নচলা প্ৰশ্নটো আহিব নালাগে। সকলোৱে আজি আপোনালোকে যিখিনি আদৰ্শ মোক দিলে কইঞ্চৰ পইচাটো ৰাখিম বুলি, ঠিক তেনেধৰণে প্ৰত্যেকখন দোকানলৈ আহোঁতে যাতে মানুহ আমাৰ দৰে মহিলাসকলে সংকুচিত হ'ব নালাগে, যাতে সংকোচ মনে যে এই সুধিম কিজানি নল'ব এই প্ৰশ্নটো আহিব নালাগে। যিটো মানে কইঞ্চ হওক নোট হওক দুয়োটা একে পইচা বুলি মই ভাবোঁ, গতিকে দুয়োটাকে সমানে সন্মান দিব লাগে, সেইটোকে মোৰ ফালৰ পৰা ক'বলগীয়া কথা।